বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ এটা অতিকৈ ভাল তথা গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো যে ৰাজ্যত আকৌ আৰম্ভ হৈছে বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিৰ আবেদন প্ৰক্ৰিয়া। বন্ধুসকল, ইন্দিৰা মিৰি সাৰ্বজনীন বিধৱা পেঞ্চন আঁচনিৰ অধীনত 45 বছৰৰ অনুৰ্ধৰ স্বামীহীনা মহিলাসকলক তেওঁলোকৰ পৰিয়ালৰ সহায়ৰ বাবে তাৎকালীনভাৱে 25,000 টকাৰ এককালীন সাহায্য প্ৰদান কৰাৰ লগতে তেনে মহিলাক বেংক একাউণ্টত প্ৰতি মাহে 300 টকাকৈ পোনপটীয়াভাৱে ধন জমা দিয়াৰ ব্যৱস্থা কৰা হৈছে। ইতিমধ্যে ৰাজ্য চৰকাৰে এই ব্যৱস্থা কৰিছে। যিসকল মহিলা বা যিসকল পুৰুষ মহিলাসকল যদিহে স্বামী হাৰা হৈ গৈছে সেইসকলক 25,000 টকা দিয়া হ'ব, আৰু যিসকল পুৰুষ আছে বৃদ্ধ হৈ গৈছে সেইসকলক মাহিলী 300 টকাকৈ দিয়া হ'ব। তো কেনেকৈ কি কৰিব লাগিব, কেনেকৈ ফৰ্ম ফিল আপ কৰিব লাগিব, ফৰ্মখন ক'ত পাব, ফৰ্মখন ক'ত নি জমা দিব লাগিব, কি কি নথিৰ প্ৰয়োজন হ'ব, সম্পূৰ্ণখিনি প্ৰক্ৰিয়া আজি মই এইটো ভিডিঅ'ৰ জৰিয়তে দেখুৱাই যাম। আপোনালোকে আজিৰ এই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। যদি ইউটিউবত চাই আছে আৰিয়ান LLB সাবস্ক্রাইব কৰিব, আৰু যদি ফেসবুকত চাই আছে আমাৰ পেজ লাইক কৰিব। ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। বন্ধুসকল, সব মই এইটো ভিডিঅ'ৰ ডেসক্রিপশনত এই ফৰ্মখন দি দিম, আপোনালোকে এই ফৰ্মখন ডাউনলোড কৰি ল'ব। এই ফৰ্মখন ভিডিঅ'ৰ ডেসক্রিপশনৰ পৰা ডাউনলোড কৰি আপোনালোকে এখন ফিল আপ কৰি ল'ব। ফিল আপ কৰি কি কৰিব লাগিব, সব এখন আপোনালোকে প্ৰিন্ট আউট কৰি ফিল আপ কৰিব লাগিব। ফিল আপ কৰি আপোনালোকৰ পঞ্চায়তত নি এখন জমা দিব লাগিব। তো সব ইয়াত দুটা পেনচন আছে, এটা হল বিধৱা আৰু এটা হল দ। তো যদিহে এজনী মহিলা বিধৱা হৈছে আপোনালোকৰ গাঁৱৰ বা আপোনালোকৰ ঘৰৰ বা আপোনালোকৰ পঞ্চায়তত, তেনে মহিলাক সহায়ৰ বাবে আপোনালোকে এই ফৰ্মখন নি সেইসকলক এটা পৰামৰ্শ যে এই মহিলাজনী এই ফৰ্মখন ফিল আপ যদি কৰে, কৰি নি পঞ্চায়তত জমা দিয়ে, তেন্তে 25,000 টকা এককালীন সাহায্য পাব। কিন্তু মহিলাজনীৰ বয়স হ'ব লাগিব 45 বছৰৰ তলত। যদিহে বিধৱা মহিলা আৰু 45 বছৰৰ তলত, তেন্তে 25,000 টকা পাব। আৰু যদিহে বিধৱা মহিলা কিন্তু 45 বছৰৰ ওপৰত হৈ গৈছে, তেনেহলে আপোনালোকে এই ফৰ্মখন জমা দিলেও আপোনালোকে মাহিলী 300 টকাকৈ পাব, কিন্তু 25,000 টকা যিটো এককালীন সাহায্য সেইটো নাপায়। আৰু বন্ধুসকল, যিসকল বৃদ্ধ মহিলা বা বৃদ্ধ পুৰুষ আছে, সেই বৃদ্ধসকলৰ বাবে এটা আঁচনি ইতিমধ্যে প্ৰস্তুত কৰা হৈছে, যিটো বৃদ্ধ পেঞ্চন আঁচনি। এইটো এতিয়াৰ আবেদন চলি আছে, আপোনালোকে আবেদন কৰিব পাৰে। কিন্তু যদিহে এনেকুৱা হৈছে যে মহিলা বা পুৰুষজনৰ বয়স আছে 60 বছৰ, কিন্তু ডকুমেণ্টত আছে 50 বছৰ, প্ৰকৃতাৰ্থত এই ডকুমেণ্টখনত ভুলো হ'ব পাৰে, এনেকুৱা হৈ গৈছে, তেন্তে আপোনালোকে আপোনালোকৰ ওচৰত যিখন মেডিকেল আছে, কোনো এখন হস্পিটেল আছে, তাত যাব। হস্পিটেলত গৈ আপোনালোকে এইখিনি কথা ক'ব। হস্পিটেলত যিজন মেডিকেল অফিচাৰ আছে, তেখেতে আপোনালোকক এখন এজ চাৰ্টিফিকেট বনাই দিব, যিখনত 60 বছৰ লিখি দিব। যদি প্ৰকৃতাৰ্থত 60 বছৰ হয়, 60 বছৰ লিখি দিব। তো এই চাৰ্টিফিকেটখন যদি আপোনালোকে পঞ্চায়তত জমা দি দিব পাৰে, লগতে বেংক একাউণ্ট, তেন্তে আপোনালোকক মাহিলী 300 টকাকৈ দিয়াৰ ব্যৱস্থা কৰাই দিয়া হ'ব। তো বন্ধুসকল, এইটো এতিয়া আবেদন চলি আছে। আপোনালোকে যিমান পাৰে এই ভিডিঅ'টো শ্বেয়াৰ কৰি সকলোকে জনাই দিয়ক, আপোনালোকৰ গাঁও পঞ্চায়তত, আপোনালোকৰ গাঁৱত বা আপোনাৰ ঘৰত, য'ত আপোনালোকে এনেকুৱা ধৰণৰ মহিলা দেখা পাইছে, বৃদ্ধ বা বিধৱা মহিলা, সেইসকলক আপোনালোকে সহায় কৰক। সহায় কৰি আপোনালোকে এই ফৰ্মখন ফিল আপ কৰি নি পঞ্চায়তত জমা দিয়াৰ ব্যৱস্থা কৰি দিয়ক। তো বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, আৰু বন্ধুসকলে এই ভিডিঅ'টো যিমান পাৰে সকলোলৈ শ্বেয়াৰ কৰি জনাই দিয়ক। আৰু বন্ধুসকল, আপোনালোকে আৰিয়ান LLB নামৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব। নাপাৰে বন্ধুসকল, আজিৰ মানে বাই বাই।